গাজাত চলি আছে ইজৰাইল হামাছৰ ভয়ংকৰ যুদ্ধ। সাত অক্টোবৰত হামাছ সন্ত্ৰাসবাদীয়ে ইজৰাইলত বৰ্বৰ আক্ৰমণ কৰাৰ পিছতে ইজৰাইলে দিনে নিশাই গাজা ষ্ট্ৰীপত হামাছৰ বিৰুদ্ধে তীব্ৰ আক্ৰমণ, তীব্ৰ বোমাবৰ্ষণ, প্ৰচণ্ড গোলাবৰ্ষণ কৰি আছে। এই ঘটনাক লৈ সমগ্ৰ বিশ্ব উৎকণ্ঠিত হৈ আছে। কিন্তু প্ৰশ্ন হৈছে, অকল হামাছেই ইজৰাইলৰ শত্ৰু নেকি? অকল হামাছেই ইজৰাইলক আক্ৰমণ কৰিছে নেকি? এই মুহূৰ্তত ইজৰাইল তিনিফালৰ পৰা আক্ৰমণৰ সন্মুখীন হৈছে, তিনি শত্ৰুৰ আক্ৰমণৰ সন্মুখীন হৈছে ইজৰাইল। হামাছে শনিবাৰে ইজৰাইলৰ বক্ষ ভেদিছিল, অতৰ্কিত আক্ৰমণত কঁপি উঠিছিল ইজৰাইলৰ ভেটি। এটা দুটা নহয়, তিনিটা শত্ৰুৰ আক্ৰমণ চলি আছে ইজৰাইলৰ ওপৰত। হামাছেই নহয়, ছিৰিয়া আৰু লেবাননৰো আক্ৰমণ চলি আছে ইজৰাইলৰ ওপৰত। লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহৰ আক্ৰমণ চলিছে ইজৰাইলত। হিজবুল্লাই গাইডেড মিছাইলেৰে আক্ৰমণ কৰিছে ইজৰাইলত। হিজবুল্লাই মিছাইলেৰে ইজৰাইলৰ টেংকৰ ওপৰত আক্ৰমণ কৰিছে, কিন্তু এই আক্ৰমণৰ প্ৰত্যুত্তৰো দিছে ইজৰাইলে। ইজৰাইলে প্ৰত্যুত্তৰত হিজবুল্লাৰ দুটা নিৰীক্ষণ চকী আক্ৰমণ কৰি ধ্বংস কৰিছে। ইজৰাইলৰ প্ৰত্যাক্ৰমণত নিহত হৈছে তিনি হিজবুল্লাহ সন্ত্ৰাসবাদী। হামাছ আৰু হিজবুল্লাৰ আক্ৰমণৰ লগতে ছিৰিয়াৰ পৰাও মিছাইল আক্ৰমণ হোৱা বুলি দাবী কৰিছে ইজৰাইল ডিফেন্স ফ'ৰ্চে। ছিৰিয়াৰ পৰাও আক্ৰমণ চলিছে ইজৰাইলত। ছিৰিয়াত আক্ৰমণো ইজৰাইলৰ বাবে হ'ব পাৰে শংকাৰ কাৰণ। IDFে দাবী কৰিছে ছিৰিয়াই ৰকেট মৰ্টাৰেৰে আক্ৰমণ কৰিছে ইজৰাইলৰ ওপৰত। উল্লেখ্য যে গোলান হাইটছক লৈ ছিৰিয়া ইজৰাইলৰ মাজত চলি আছে সংঘাত। কিন্তু হিজবুল্লাই হওক, হামাছেই হওক, ছিৰিয়াই হওক, সকলো আক্ৰমণ প্ৰতিহত কৰিবলৈ ইজৰাইল সাজু আছে বুলি জনাই দিছে ইজৰাইলে। ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানিয়াহুৱে ইতিমধ্যে ঘোষণা কৰিছে সৰ্বদিশৰ সকলো প্ৰকাৰৰ আক্ৰমণ প্ৰতিহত কৰিবলৈ আৰু সকলোকে ধূলিচ্ছাত কৰিবলৈ সাজু আছে ইজৰাইল।